নিউজ18 অসম নর্থ ইষ্টৰ সমদৰ্শকক স্বাগতম জনাইছো মই সাংবাদিক বিপুল বৰ্মনে আৰু আজি আমি জনাব বিচাৰিছো যে লোকসভাৰ নিৰ্বাচন যেতিয়া সমাগত আৰু ইয়াৰ বাবে এটা সমগ্র দেখতে শাসক বিৰোধী সকলোৱে ককালত টঙালি বান্ধিছে আমি অসমৰ ক্ষেত্ৰত দেখিছো যে এনডিএৰ যে বিজেপিৰ নেতৃত্বত তেওঁলোকৰ মিত্রগোষ্ঠীৰ অসম গণ পৰিষদ আৰু ইউপিপিএল আছে আৰু তেওঁলোকে বিপিএফক আমন্ত্ৰণ জনাই আছে যদিও বিপিএফ কতো নাই আনহাতে যে 15 দলীয় যে বিৰোধী ঐক্য মঞ্চ তেওঁলোকে ভাৰতবৰ্ষৰ ইণ্ডিয়া নামেৰে আছে অসমত বিৰোধী ঐক্য মঞ্চ নামেৰে আছে তেওঁলোকেও কুচকাৱাজ চলাই আছে সভা কৰিছে ডিব্ৰুগড়ত কৰিলে এতিয়া চাপৰত সভা কৰিব নলবাৰীত কৰিব বিপুৰিয়াত কৰিব আৰু কৰিমগঞ্জত কৰিব আৰু তাৰ মাজতে যোৱাকালি এখন চাৰ্কুলাৰ ওলাইছিলে প্ৰধান দল কংগ্ৰেছ দলে যে তেওঁলোকে লিখিছিলে যে 11 তাৰিখৰ পৰা যি 14টা লোকসভা সমষ্টি আছে তাত প্ৰাৰ্থিত্ব বিচাৰিব পাৰে আৰু তেনেক্ষেত্ৰতে যোনে যোনে প্ৰাৰ্থিত্ব বিচাৰে তেওঁলোকে 1 লাখ টকাকৈ দিব লাগিব ড্ৰাফ্ট কাটিব লাগিব আৰু ৰাজীৱ ভৱনত আহি তেওঁলোকে আবেদন জনাব লাগিব গতিকে এইখিনি কথা পাতিবৰ কাৰণে আমাৰ লগত উপস্থিত আছে ৰমেন বৰঠাকুৰ ডাঙৰীয়া তেখেতে যোৱা যি বিধানসভা নিৰ্বাচন আছিল 2021 চনত তাত তেখেতে জালুকবাৰী বিধানসভা সমষ্টিত বৰ্তমানৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে নিৰ্বাচনত অৱতীৰ্ণ হৈছিলে আৰু এই ৰমেন বৰঠাকুৰ ডাঙৰীয়াই অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ এগৰাকী জ্যেষ্ঠ মুখপাত্ৰ দাদাভাই প্ৰথমতে সুধো যে আপুনি প্ৰাৰ্থিত্বৰ কাৰণে আবেদন জনাব নেকি প্ৰাৰ্থিত্বৰ কাৰণে পোনপটীয়াকৈ কৈছোঁ আবেদন জনাম কাৰণ ইতিমধ্যে আমাৰ ইয়াৰ আগতো জিতেন্দ্ৰ সিং ডাঙৰীয়া উপস্থিত থাকোঁতে এখন মিটিং হৈছিলে প্ৰদেশ কংগ্ৰেছৰ সভাপতি আমাৰ দলপতি দেৱব্ৰত শইকীয়া সকলো আছিলে তেতিয়া ছজনীয়া এটা পেনেল পঠাইছিলে আৰু তাত মোৰ নামো অন্তৰ্ভুক্ত আছিলে আৰু অকল এইটোৱেই নহয় যে যোৱাবাৰ 2019তো মই লোকসভাৰ কাৰণে 1 নম্বৰৰ প্ৰাৰ্থী আছিলোঁ প্ৰদেশ কংগ্ৰেছৰ তৰফৰ পৰা কিবা কামত মই শেষত প্ৰাৰ্থী নহ'লোঁ কিন্তু নিশ্চিতভাৱে আপুনি সোধা প্ৰশ্নটোৰ উত্তৰ পোনপটীয়াকৈ কৈছোঁ যে দলৰ হৈ এখন দৰখাস্ত দিম হয় কিন্তু দৰখাস্তখন দিলেই নহ'ব দাদা 1 লাখ টকাৰ ড্ৰাফ্ট দিব লাগিব তাত কিবা আপোনাৰ অৱান্তি আছে নেকি বা ড্ৰাফ্টখন কটাৰ ক্ষেত্ৰত কি ক'ব আমিতো 1 নম্বৰ কথা হ'ল যে দলৰ ডিচিপ্লিন চলজাৰ দলে যেতিয়া নিৰ্ধাৰণ কৰিছে আমি দায়িত্ব পালন কৰিবই লাগিব আৰু কোনোবা এজন কেণ্ডিডেট এম পি হ'বলৈ গৈছে এম পি নিৰ্বাচনটোতো যথেষ্ট ব্যয়বহুল যে এই ব্যয়বহুলত 1 লাখ টকা বা 5 লাখ টকা যদি কেণ্ডিডেটজনে নিজে যোগাৰ কৰিব নোৱাৰে তো তেতিয়াহ'লে দলৰ কাৰণে অলপ চিন্তাৰ বিষয় আছে সেইকাৰণে দলে ধৰি লওক এনেকুৱা ধৰণৰ এটা সিদ্ধান্ত গ্ৰহণ কৰিছে কিন্তু এই কথাটোকে শাসক পক্ষৰ ফালৰ পৰা বিশেষকৈ মন্ত্ৰী পীযুষ হাজৰিকাই কটাক্ষ কৰিছে যে তেওঁলোকে পইচা লোৱা পৰম্পৰা আৰম্ভ হৈ গ'ল কংগ্ৰেছত এই আগৰ পৰা চলি আছিল ভৱিষ্যতে চলি থাকিব তেওঁলোকে নলয় বুলি কৈছে গতিকে এই কথাটো কি ক'ব চাওক আমি পোনপটীয়াকৈ লোৱাটো আৰু পোনপটীয়াকৈ নিৰ্ধাৰিত কৰাৰ কোনো আপত্তি নাই আজি দুদিনমানৰ আগতে যিটো বাজপেয়ী ভৱন আছে বশিষ্ঠত তাত দেখোন চাকৰিৰ নামত 3 লাখ টকা লৈ 2.5 লাখ টকা ওপৰ মহলক দিয়ে 50,000 টকা তলত ৰাখে তাৰ কাৰণে কোনোবা মানুহে আত্মহত্যাও কৰিব লগা হ'ল এনেকুৱা নানান ধৰণৰ ঘটনা ঘটিলে তাত কিন্তু আমি পীযুষ হাজৰিকাক সেই কথাত কোনো স্পষ্টীকৰণ দিয়া দেখা নাপালোঁ আপুনিতো প্ৰাৰ্থিত্বৰ কাৰণে আবেদন জনাব বুলি ক'লে আপুনি কোনটো সমষ্টিত টিকট বিচাৰিব মই মুখ্যতঃ গুৱাহাটীৰ বাবে মই প্ৰাৰ্থিত্বৰ আবেদন দাখিল কৰিম আৰু যিহেতু মই গুৱাহাটীৰে বাসিন্দা আৰু আপোনালোকে কৈছেই যে 2021 চনত যিহেতু মই গুৱাহাটী মেট্ৰ'ৰ ডিষ্ট্ৰিক্টৰ পৰা জালুকবাৰী বিধানসভাৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিছিলোঁ মই প্ৰায় 30,000 ভোট পাইছিলোঁ 30,000 ভোট পাইছিলোঁ যে 15টা দিনত 30,000 ভোট সফলতা বুলিয়ে মই ক'ব খুজিছোঁ কাৰণ মুখ্যমন্ত্ৰীজনে সেইটো 25 বছৰে নাৰ্ছিং কৰি আছে আৰু মোৰ কাৰণে আছিলে এটা 15 দিন গতিকে 15 দিনত 30,000 ভোট মই নিজকে আশাব্যঞ্জক বুলি ভাবোঁ আৰু ৰাইজেও সেই কথা মোক স্বীকৃতি দিয়ে এতিয়া মই শেষত আপোনাক সুধিব বিচাৰিছোঁ এই যে আপোনালোকৰ 15 দলীয় মৰ্চা গতিকে এই মৰ্চা ইণ্ডিয়া এলায়েন্স এন ডি এৰ বিৰুদ্ধে অসমত মিত্ৰগোষ্ঠীৰ বিৰুদ্ধে এই মহাজোঁটক আপুনি কেনেধৰণে উপস্থাপন কৰিব কেনেকুৱা আশা কৰিব চাওক এতিয়া যিহেতু মিত্ৰজোঁট আমাৰ অসমত 15টা হ'লেই 15টা দল আছে আৰু যিহেতু দলে সিদ্ধান্ত লৈছে মই আগতেও কৈছোঁ যে আমি ডিচিপ্লিন চলজাৰ দলৰ দলে সিদ্ধান্ত লৈছে যে প্ৰত্যেকতে এজনকৈ প্ৰাৰ্থী অৰ্থাৎ উমৈহতীয়া প্ৰাৰ্থী থাকিব 15টা দলৰ 14টা সমষ্টিত এজনকৈ উমৈহতীয়া প্ৰাৰ্থী থাকিব গতিকে দলৰ এই সিদ্ধান্ত উৎকৃষ্ট সিদ্ধান্ত আৰু আমি এই ক্ষেত্ৰত খুব সুফল আশা কৰিব পাৰিম অহা লোকসভা নিৰ্বাচনত ধন্যবাদ এয়া আছিলে ৰমেন বৰঠাকুৰ ডাঙৰীয়া তেখেতে মই কৈছোঁ যে জালুকবাৰী সমষ্টিত যোৱা 2021 চনৰ বিধানসভা নিৰ্বাচনত হিমন্ত বিশ্ব শৰ্মাৰ বিৰুদ্ধে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিলে আৰু সমান্তৰালকৈ অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ এগৰাকী জ্যেষ্ঠ মুখপাত্ৰ তেখেতে গুৱাহাটী লোকসভা সমষ্টিৰ বাবে আবেদন জনাব প্ৰাৰ্থিত্বৰ বাবে 1 লাখ টকা দিব আৰু তেখেতে কৈছে যে আমাৰ 14টা সমষ্টিত যিসকলে প্ৰাৰ্থিত্বৰ কাৰণে আবেদন দিব তেওঁলোকে 1 লাখ টকাকৈ দিব কিন্তু মিত্ৰদলক যিবিলাক আসন এৰি দিব সেইখিনি আসনৰ ক্ষেত্ৰত কিন্তু পইচাখিনি উভতাই দিব বুলি জনাইছে গতিকে এই মুহূৰ্তত আমি ৰাজীৱ ভৱনত থাকি এই কথা জনালোঁ যে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ তৰফৰ পৰা
তেখেতসকলে স্বাক্ষর করে এখন যখন নোটিফিকেশন দিছে আর অহা 11 তারিখের পর আজি 9 তারিখ গতি কাইলের দিনটি মাজতে আছে 11 তারিখের পর রাজীব ভবনত এক উৎসবমুখর পরিবেশ বিরাজ করব, কারণ কি আমার হাতত যেখানে খবর আছে যা এখন লিস্ট উলাইছিল জিতেন্দ্র সিং আহতে যে তাত প্রায় 83 গৰাকী প্রার্থিত্ব প্রত্যাশী আসে 14টা লোকসভা সমষ্টির পর গোটে 83 জনে যদি প্রার্থিত্বর কারণে আবেদন জানায় তাহলে 83 লাখ টাকা এইখানে জমা থাকিব। আর পরবর্তী সময় যদি ধরো ডিব্রুগড় আসন যদি অজাপক এড়ি দিয়ে তো ডিব্রুগড়ের যিনি আবেদন জানাইছিল ক্ষেত্রে পয়সাখিনি উভতাই দিব। গতি এই মুহূর্তে আমি ক্যামেরা পার্সন প্রভাস সিং আর আমি রাজীব ভবনের পর সবিশেষ জানালো যে আগন্তুক লোকসভা নির্বাচনের কারণে বিরোধী ঐক্যমঞ্চ বিশেষ প্রধান দল বিরোধীর যে কংগ্রেস দল টিকট প্রত্যাশীর আবেদন বিচারিছে 11 তারিখের পর 11 ডিসেম্বরের পর এই আবেদন গ্রহণ করবে।